নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি তোমালোকলৈ লৈ আহিছোঁ অসমীয়া ভাষাৰ নট্টপিথি আৰু খত্ৰপিঠিৰ সংজ্ঞা আৰু কি কাৰণে নট নট্টপিঠিত দন্ত্য ন মধুন্য ন হয় খত্ৰপিঠিত দন্তীয় খু দন্ত্য হয় মধুন্য খ ৰূপ লয় এইসমূহৰ নিয়মৰ দৃশ্যমূ আলোচনা তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবৰ কাৰণে য যত্ন কৰা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰশ্ন হ'ব পাৰে যে নট্টবিধি আৰু খত্ৰবিধি বুলিলে কি বুজা নট্টপিথি আৰু খত্ৰপিঠিৰ নিয়মসমূহ লিখা ত' তোমালোকে তেতিয়া লিখি যাবা যে যি বিধি মতে দন্ত্য নয় মধুৰ্য ন ৰূপ লয় তাকে নট্টবিধি বোলে যি বিধিৰ মতে দন্ত্য ন এই দন্ত্য নয় মধুৰ্য ন ৰূপ লয় এই মধুৰ্য ন ৰূপ লয় তাকে নট্টবিধি বুলি কোৱা হয় কিছুমান বিধি আছে বা কিছুমান নিয়ম আছে যিবিলাক নিয়মত দন্তীয় ন হ'বই তাত মধুন্য ন কেতিয়াও নহয় বা মধুৰ্য ন যদি দিয়া তুমি সেই তেতিয়া শুদ্ধ নহয় ত' আমি বিধিবিলাক বা নিয়মবিলাক আমি তলত আলোচনা কৰো আহা একেটা পদতে থকা ৰি আৰু মধুন্য় খৰ পাছত দন্তীয় ন মধুন্য ন হয় একেটা পদ ধৰা এই পদটো এই পদটোৰ পিছত এই পদটোৰ এই ৰি আৰু মধুন্য খ যদি থাকে ৰি নহ'লে মধুন্য খ যদি থাকে তেতিয়া ইয়াত মধুন্য নহে হয় দন্তীয় ন নহয় যেনে ঋণ তীৰ্ণ তীৰ্ণ মধুন্য ৰি আছে এইবিলাকৰ মাজত এইবিলাকৰ পিছত সদায় এইবিলাকৰ পাছত সদায় মধুন্য ন হয় আৰু মধুন্য খ মধুন্য খ আছে তো এই মধুন্য খ যদি থাকে ইয়াৰ পিছত দন্তীয় ন নহয় বৰষুণ বৰষুণ কেতিয়াও দন্তীয় ন নিলিখিবা একেটা পদতে থকা ৰি আৰু মধুনীয় ৰি ৰ মধুনীয় খ আৰু দন্তীয় নৰৰ মাজত স্বৰবৰ্ণ ক বৰ্গ ক বৰ্গ মানে ক খ গ লিখে বা প বৰ্গ প বৰ্গ মানে প ফ ব ফ ম কোনো বৰ্ণ বা অন্তস্থই য ৱ ব্যৱধান থাকিলেও দন্তীয় ন মধুন্য ন হয় যেনে কৃপন কৃপণ ৰাৱণ ৰুক্মিণী গ্ৰহণ পাখান কুৰুণ ইত্যাদি হয়নে ত মধুন্য ত বৰ্গৰ কোনো বৰ্ণৰ লগত যোগ হ'লে দন্ত্য ন ন মধুন্য ন হয় মধুন্য ত বৰ্গ মধুমত তবৰ্গ মানে মধুনত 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 মধুন্য ন এই বৰ্ণবিলাকৰ এই বৰ্গৰ বৰ্ণবিলাকৰ লগত দন্ত্য ন যোগ হ'লে দন্ত্য ন মধুন্য নহয় যেনে ঘণ্টা কণ্টক পিণ্ড কণ্ঠ বিষন্ন দণ্ড ইত্যাদি তাৰপিছত উত্তৰ দক্ষিণ চান্দ পৰা নাৰ ৰাম আদি শব্দৰ পিছত থকা অয়ন শব্দটো এই অয়ন শব্দটো অয়ন শব্দটো কি হয় দন্তীয় ন মধুৰ্য নহয় পিছত যদি অয়ন শব্দটো থাকে তেতিয়া দন্তীয় ন মধুৰ্য নহয় এই অয়নৰ দন্তীয় নটো মধুৰ্য নহয় যেনে উত্তৰায়ণ চান্দ্ৰায়ণ পৰায়ণ নাৰায়ণ ৰামায়ণ ইত্যাদি পৰেপ্ৰ পূৰ্ব অপৰ আদিৰ পিছত থকা অক্ষ্ন শব্দৰ দন্ত্য ন মধুৰ্য ন হয় যেনে প্ৰাক্ ন পূৰ্বাহ্ন অপৰাহ ন ইত্যাদি অক্ষ শব্দৰ পিছত থকা উহিনী শব্দৰ দন্ত্য ন আৰু সু শব্দৰ পিছত থকা ন শব্দৰ দন্ত্য ন মধুৰ্য ন হয় যেনে অক্ষুহিনী সুপৰ্ণা ইত্যাদি কিছুমান শব্দত স্বাভাৱিকতে কিছুমান শব্দত স্বাভাৱিকতে মধুৰ্য নহয় যেনে বাণিজ্য বাণিজ্য বৰ্ণিক বণিক বাণী বীণা বেণু বান কণিকা কংকণ অণু গৌন তৃৰ্ণ ফনা নিপুণ কাণী কল্যাণ এইবিলাক শব্দৰ পিছত কি হয় সাধাৰণতে দন্তীয় ন নহৈ মানে মধুন্য় নহয় এয়া আছিলে দন্তীয় ন মধুন্য ন হোৱাৰ বিধি বা নিয়মসমূহ এতিয়া হা খত্ৰিধি বা খত্ৰবিধি দন্তীয় স কিয় মধুন্য খ হয় বা দন্তীয় সধুন্ খ ৰূপ লোৱা নিয়মসমূহ এতিয়া খত্ৰবিধি খত্ৰবিধি বুলিলে কি বুজা যি বিধি মতে দন্তীয় স মধুন্য় খ যেনে সেই বিধিকেই খত্ৰিঠি বোলে যেনে ঋষি স্বৰণেশ কষ্ট ঔষ্ঠ মিষ্ঠ এইবিলাক দন্তীয় খ মধুনীয় খ হয় আৰু খত্ৰ বৃদ্ধিৰ প্ৰধান নিয়মবোৰ তলত আলোচনা কৰি দেখুৱাল এইবিলাক অ আ ভিন্ন অন্য স্বৰবৰ্ণ বা ক বা ৰ পাছত ৰৰ পাছত থকা পৰ্যয়ৰ সধুনীয় খ হয় যেনে ঋষি শ্ৰী চৰণেখু মূৰ্মূৰ্ খৱিষ্য শুষা ইত্যাদি মধুন ত ব বৰ্গ বৰ্ণৰ লগত যুক্ত দন্তীয় স মধুনীয় খ হয় যেনে কষ্ট দুষ্ট ঔষ্ঠ ইত্যাদি ত বৰ্গৰ বৰ্ণৰ লগত যুক্ত দন্তীয় সবোৰ মধুনীয় খ হয় মধুন্যত মধুন্য থ মধুন্যত মধুন্য থ মধুন্য ন এই গোটেইকেইটা বৰ্ণৰ লগত দন্তীয় স যুক্ত নহয় ই মধুন্য খ হয় ই কাৰান্ত আৰু উ কাৰান্ত উপসৰ্গৰ পাছত থকা হঠা সযুক্ত থ তাত ষষ্ঠা হীট হিচ লচ আদি ধাতুৰ দন্ত্য স মধুন্য খ হয় ই কাৰান্ত শব্দটোৰ শেষত যদি হচৰিয়ে শেষ হৈছে বা উ কাৰন্ত সঁচোকা সঁচোকাৰে যদি শব্দটোৰ শেষ হৈছে তেতিয়াহ'লে উপসৰ্গৰ পাছত থকা উপসৰ্গ মানে শব্দৰ আগত যিবিলাক সৰ্গ যোগ হয় বা পদৰ আগত যিবিলাক সৰ্গ যুগ হয় তাক উপসৰ্গ বুলি কোৱা হয় আৰু পদৰ পিছত যিবিলাক সৰ্গ যুগ হয় তাক পৰসৰ্গ বুলি কোৱা হয় তেতিয়াহ'লে উপসৰ্গবিলাকত কি হয় স্থা শীত শিজ লছ আদি ধাতুৰ দন্তীয় খ মধুনীয় খ হয় এই দন্তীয় খবিলাক মধুনীয় খ হয় যেনে ভূমিস্থ ভূমি যুগস্থ ভূমিস্থ ইয়াতে হচয়টো হৈছে একেবাৰে শেষত উচ্চাৰণ হোৱা শব্দ সেইকাৰণে ই এটা ই কাৰান্ত শব্দ গোস্থ অংগুস্থ যুদ্ধ যুদ্ধ যুধিষ্ঠ এইবিলাকত কি হয় দন্তীয় সেই মধুন্য খ হয় ভূমি গু অংগু শব্দৰ পিছত থকা স্থা শব্দৰ খ আৰু যুদ্ধ শব্দৰ পিছত থকা স্থিৰ শব্দৰ দন্তীয় খ মধুন্য খ খ যেনে ভূমিষ্ঠ কোষ্ঠ এইকেইটা একেই একেই হয় গতিকেইটা ইয়াৰ পিছতে আহিলে সু আৰু বি উপসৰ্গৰ পিছত থকা সম শব্দৰ স মধুমীয় খ হয় যেনে সুষম সু আৰু বি উপসৰ্গ উপসৰ্গ কৈছিলোঁ যে পদটোৰ আগত যিবিলাক সৰ্গ যোগ হয় তাক উপসৰ্গ বুলি কোৱা হয় এই সু উপসৰ্গ বি উপসৰ্গৰ পাছত থকা সম শব্দৰ স দন্তীয় স মধুন্যক্ষ হয় যেনে সুষম সুষমা বিষম ইত্যাদি প্ৰত্যয় যুগ হ'লে হবিজ আৰু চাক্ষুষ শব্দৰ দন্তীয় স মধুন্যক্ষ খ প্ৰত্যয় যুগ হ'লে হবিজ আৰু চাক্ষুষ শব্দৰ দন্তীয় স মধুন্য খ হয় যেনে সবিষ্য আৰু চাক্ষুষ কিছুমান শব্দত স্বাভাৱিকতে মধুনীয় ক্ষ হয় কিছুমান শব্দত স্বাভাৱিকতে মধুনীয় ক্ষ হয় যেনে ভাষা অসমীয়া ভাষা বা ইংৰাজী ভাষা যিকোনো ভাষা এইটো সা স্বাভাৱিকতে বা সাধাৰণতে মধুনীয় ক্ষ হয় বৰ্ষা হৰ্ষ দুখ বিষান বিষয় শোষণ দুখন এনেকুৱা ধৰণৰ কিছুমান শব্দত নিজে নিজে দন্তীয় খ নহৈ পিনে মধুনীয় খ হয় ত' আজিলৈ ইমানেই এইকেইটা আলোচনাই তোমালোকৰ কাৰণে যথেষ্ট যথেষ্ট হ'ব ত' তোমালোকে এই নিয়মসমূহ প্ৰত্যেকটো নিয়মকে মনত ৰাখিবৰ কাৰণে চেষ্টা কৰিবা আৰু প্ৰশ্ন হ'ব পাৰে যিকোনো এটা এই ঋণ শব্দটোৱেই হওক বৰ্ণ শব্দটোৱেই হওক যে এই শব্দবিলাক দিব যে কি কাৰণে দন্তীয় নয় মধুন্য নৰ ৰূপ লৈছে লিখা বুলি প্ৰশ্ন হ'ব পাৰে তো তেতিয়াহ'লে তোমালোকে এই বিধিটো বা এই নিয়মটো লিখি ভালকৈ বুজাই দিব পাৰিব লাগে তো আজিলৈ ইমানতে